এটা টুইট লৈ এতিয়া ৰাজ্যৰ সৰ্বত্ৰে হৈছৈ সৃষ্টি হৈছে। ভিক্টৰ নামৰ এজন ব্যক্তিয়ে আমাৰ জিপি সিং ডাঙৰীয়াক এটা টুইট কৰিছিল যে কোনোবা মানুহে চাকৰিৰ বিনিময়ত স্বাস্থ্য বিভাগৰ চাকৰিৰ বিনিময়ত 3 লাখৰ পৰা 5 লাখ টকা লোৱা বুলি এটা অভিযোগ তেওঁ কৰিছে। আৰু জিপি সিং ডাঙৰীয়াই তেওঁক কৈছে যদি আপোনাৰ হাতত কিবা তথ্য আছে স্পেচিফিক কথাখিনি কওক আৰু প্ৰাক্তন বিধায়কক জড়িত থকাৰ কথা কৈছে। মই ভাবোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনত নিযুক্তি প্ৰক্ৰিয়াত কোনো ধৰণৰ কেলেংকাৰী হ'ব নোৱাৰে। যদি কোনোবাই এনেকুৱা কৰিছে অসৎ চক্ৰই আমি ৰাজ্য চৰকাৰে নিশ্চয়কৈ তদন্ত কৰিব আৰু প্ৰকৃত যি নিবনুৱা ল'ৰা ছোৱালী আছে তেওঁলোকে নিশ্চয়কৈ উচিত পথেৰে সৎ পথেৰে তেওঁলোকে চাকৰি লাভ কৰিব পাৰিব। আৰু এই বিষয়টোলৈ ইমান হুলস্থুল কৰাৰ মই প্ৰয়োজন বুলি মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ। কাৰণ ৰাজ্য চৰকাৰে শূন্য সহনশীলতাৰে নিৰ্ভেজালভাৱে এই চাকৰিসমূহ দিয়াৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ আৰু ৰাইজৰ ওচৰত তেওঁলোকে কথা দিছে। আশা কৰোঁ তেওঁলোকে তেওঁলোকৰ কথামতে নিকা নিযুক্তিৰে অসমৰ নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত আগবাঢ়ি যাব আৰু তেওঁলোকে আগবাঢ়ি আছে। সেইটো কথা আপুনি ঠিকে কৈছে যে ৰাজ্য চৰকাৰক চকুত ধূলি দি আপোনাৰ ৰাইজৰ সকলোৰে দায়িত্ব যে কোন কোন দালালি কৰি আছে, যদি কোনোবাই আছে ওচৰ চুবুৰীয়া আমাৰে দায়িত্ব যে আমি দেখুৱাই দিব লাগিব, নহ'লে চৰকাৰে গোটেইখিনি কথা নাজানিব পাৰে। গতিকে যদি দালাল চকুৰে কোনোবাই আছে কাৰোবাৰ হাতত তথ্য আছে তেওঁলোকে ৰাজ্য চৰকাৰক জনাই দিয়ক, পুলিচ প্ৰশাসন আছে তেওঁলোকক সহযোগ কৰক, নিশ্চয়কৈ এনেকুৱা চক্ৰ উৎখাত কৰিবলৈ সক্ষম হ'ব। হয় হয়, নিযুক্তি প্ৰক্ৰিয়াত কেলেংকাৰী হোৱাৰ কথাটো এতিয়াতো হোৱাই নাই। ৰাজ্য চৰকাৰে আমি যিকেইটা নিযুক্তি দেখা পাইছোঁ শিক্ষকৰ পৰা আৰম্ভ কৰি আন আন বিভাগত নিযুক্তি প্ৰক্ৰিয়াত কোনো ধৰণৰ আমি এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত কোনো কেলেংকাৰী হোৱা দেখা নাই। গতিকে এনেকুৱা যদি কিবা হৈছে চৰকাৰে নিশ্চয়কৈ চকু দিব আৰু ৰাইজৰো কৰ্তব্য আছে যে আপোনাৰ আশে পাশে কোন দালাল কেনেকৈ চাকৰি দি আছে